গুড মর্নিং এভরিওয়ান, আজি এটা নতুন ভিডিও আরম্ভ করছো। কালির পর ভাবি আসলো যে রংঘরলে যাও, কারণ রংঘরত আমি বিহু চাই এবারও পোৱা নাই। শিবসাগরতে জন্ম হয়েও রংঘর বিহু চাবলে পোৱাই নাই, মানে ভবাই হওয়া নাছিল রংঘর বিহু চাবলে যাম বলে, কিন্তু এইবার মনলে আহিলে কারণ সেইকারণে উলাইছো। আর এখেতরও ছুটি আছে, ইহতরও ছুটি, তো গোটেইকেইটা আমি উলাইছো। এটা খালি মা না যায় বারো, মায়ে তাৰমানে তাতে রোদত ঘুরি থাকিব নোৱাৰিব, ভাগৰ লাগিব তেখেতৰ। তো তেখেত ঘৰতে আছে, তো আমি এতিয়া সোনকালে উলাইছো, সোনকাল কওঁতে মিস্ত্রীর লগত লাগি থাকোঁতে আলটিমেটলি দেরিয়ে হৈ গ'ল বাৰু, তথাপিও আমি উলাইছো। এতিয়া রংঘৰত বিহু চাওঁগে, আপোনালোককো দেখাম তেন্তে আমি কি কি দেখো সেইবিলাক আপোনালোকে চাগে চাইছেই বহুতে রংঘৰত বিহু। ঠিক আছে, তেন্তে ভিডিওটো আৰম্ভ কৰোঁ, চাই থাকক। ইহঁতকো একদম পুৰা বিহুৰ সাজ পিন্ধাই লৈছো শ্বাৰ্ট। এয়া কেতিয়াবা স্কুলত কিবা ফাংচন আছিলে বিহুৰ সাজ পিন্ধি যাবলৈ কোৱা, সেয়াহে পিন্ধাই লৈছো। এখেতৰ নিমিলিলে বাৰু, এখেতে হোৱাইট শ্বাৰ্ট এটাই পিন্ধি ল'লে, মই পুৰা মুগাৰ কাপোৰ পিন্ধি লৈছো। ব্লাউজটো সেইটোৱে সেইদিনাখন পিন্ধা, আপোনালোকে ভাল দেখিছিলে যে পিঠা বনোৱা ভিডিঅ'টোত, সেইটো ব্লাউজে পিন্ধি ল'লো ৰঙা। বেছি কালেকশ্যন মোৰ নাই, কিন্তু মই কালেকশ্যন মানে কৰি আছো, আৰু কেইদিনমানৰ পাছত বহুত কালেকশ্যন হৈ যাব মোৰ মেখেলা চাদৰৰ, কিন্তু নতুনকৈ কৰিবলৈ লৈছো। আপোনালোকে চাগে বহুতে গম পায় যিসকলে মোৰ ভিডিঅ' চায়, তেন্তে ঠিক আছে আৰু। এয়া মুগা কাপোৰ চাপোৰ পিন্ধি গৰমখনত পুৰা ৰ'দ, পুৰা ৰ'দ থোৱাই আছে জানি। মৰাণ পালোহি আমি, বিৰাট বেছি ৰ'দ দিছে, আৰু আমাৰ পোৱালিকেইটা শুবলৈ সিহঁতি শুবলৈ অহা নিচিনাই হৈছে, পুৰা শুই আছে দুটা দুটাত, এটা পিছলৈ গ'লগৈ এটা ইয়াত। এইকেইখনো কিনি ল'লোঁ আমি আমাৰ কি বুলি কয় বৰবৰুৱা ওচৰত, তাতে ৰাস্তাতে বিকি থাকে, কিনি ল'লোঁ। টিংটিঙাই গৈছেগৈ মূৰটো ৰ'দটো দেখি পিনি। অকণমান সময় ৰংঘৰত বিহু চিহু ইমান ৰ'দত মাৰে নে কি, এনে কি হয় মানে ৰংঘৰত ভালকৈ গমেই নাপাওঁ। যাওঁ আৰু, বেছি সময় নাথাকোঁ তাতে, এঘণ্টামান থাকি ঘূৰি আহিম। ঘৰত আমি কৰ্ণফ্লেক্স খাই আহিছে মাইনাকেইটাই, তো এইখন সদায় দেখি থাকোঁ, আজি বোলো ইয়াতে সোমাওঁ আবেলি। মোৰ কিন্তু ভাত খাব মন নাছে, ইয়াতে সোমাই দিওঁ, মোৰ ৰুটি চুটি খাব মন নাই, ভাতেই খাই দিওঁ নেকি। জানি উঠা, এখন চা, এখন ৰিজৰ্ট বাবেদি বুলি, ইয়াতে যদি আইচক্ৰীম পাই যোৱা লৈ ল'বা। উঠা চান, উঠা, সোমাই দিওঁ, খাই লওঁ তেন্তে। দোচা খাবা, মই ভাত খাম, মই থালি খাম। আজিকালি যে মোৰ ৰেষ্টুৰেণ্ট ষ্টাইলবিলাক ইমান এটা খাই ভাল নালাগে, মানে সেই ৰেড কালাৰ গ্ৰেভিটো, তাতকৈ বেছি মোৰ থালিয়ে ভাল লাগে। মই থালি উইথ পৰ্ক ফ্ৰাই অৰ্ডাৰ কৰিম। নান অৰ্ডাৰ দি মোৰ লগত এতিয়া থালি খাই আছো দুইটাই, টেষ্টি পাইছা হা। ইহঁতে অৰ্ডাৰ কৰিছিলে পনীৰ বাটাৰ মচলা, চিকেন বাটাৰ মচলা উইথ বাটাৰ নান, কিন্তু মোৰ থালিও খালে। ইহঁতৰ মানে আহিবলৈ মন নাছিলে, এতিয়া মোৰ লগত আহিছে আৰু এটা মোক প্ৰমিচ কৰাই আনিছে যে আইচক্ৰীম খাবলৈ দিব লাগিব, তো এতিয়া এই আইচক্ৰীম খাই আছে। আমি খাই বৈ ওলালোঁ, আবেলিতে খালোঁ, আজি মই থালি খালোঁ, ইহঁতে নান বাটাৰ, নান বাটাৰ পনীৰ বাটাৰ চিকেন খালে, থালিটো খাই বিৰাট ভাল লাগিলে। কিন্তু ৰ'দটো যে ইমান টেকটিকীয়াকৈ ওলাইছে নহয়, একদম কিবা লাগি গৈছে আৰু। ঠিক আছে, আমি গৈ আছোঁ এতিয়া আকৌ ডিমত খালোঁ, এখন ডিমত আছে, ভাল লাগিলে খাই পিনি। ইছুৱে বহুত ভাল পালে, মোৰ পৰা থালিও টেষ্ট কৰিলেহি, বৰ ভাল পালে, হেনো তাৰ ফেভৰেট হৈ গ'ল হেনো এখন। এয়া দেখিছা জেং বিহু, জেং বিহু মাৰিবলৈ যোৱা ছোৱালী। শিৱসাগৰ পাই গ'লো কি, আমি একদম টাউনখন খালি, বিহু বতৰ আৰু মানুহবিলাক চব ঘৰত আছে, আমাৰ দেৰি হৈ গ'ল, সোনকালে গৈ ঘৰ পাবগৈ লাগিছিলে, অকণমান জিৰাবলৈও সময় লাগে। ইমান গাঁৱতে বিহু আৰু, আমি এতিয়া বিহু চাবলৈ কাৰণে আহিছোঁ। বিহু মাৰি থাকে নে নাথাকে মই নাজানো, এই ৰংঘৰৰ প্ৰচেছটো, মুকলি বিহু থাকে নে নাথাকে, নেকালিয়ে হৈ গ'ল, একো নাজানাকৈ আহিছোঁ ৰংঘৰ। পাৰিব, ইয়াতে একো কান্দিহে আছিলে বিহু, এইটোত তোমালোকে উঠিছিলে বা আহোঁতে শৰণাটোত।
এইকেইটা পুরা খেল মই কৈছিলো মোক ফটো মাৰি দিয়া নাহে তো ফ্ৰেণ্ডছ আমি ৰংঘৰৰ পৰা আহিলো ইহঁতি আইচক্ৰীম কিনিছে আজি একো নাই ৰাইজ হেৰি আপোনাৰ গৰু বিহু মানুহৰ বিহু দিনাখনে চাগে কিবা হয় আজি 15 তাৰিখে আহিছিলোঁ একো নাই তাতে 13-14 তাৰিখে চাগে কিবা হৈছিলে তাতে দেখিলোঁ কিবা কিবি আছে হেৰি দেখিলোঁ মানে কিবা কিবি মানে আপোনাৰ হেৰিবিলাক দেখিলোঁ পেণ্ডেল চেণ্ডেল নিচিনা মানে কিবা কিবি পৰি আছে চাগে 13-14 তাৰিখে হয় আজি নহয় পোহনীয়া হাতী কাৰোবাৰ ঘৰৰ হাতী মানুহে খাবলৈ চাবলৈ দিয়ে আজি ফুৰাবলৈ আনিছে চাগে অলপ হ'ব তেন্তে ফ্ৰেণ্ডছ আমি গৈ আছো ধুনীয়াকে এতিয়া অকণমানকে এটা ৰীল বনাব পাৰিলো ৰংঘৰলৈ আহি কাৰণ আমাৰ ইহঁতক আৰু মুড নাই ভিডিঅ' কৰি দিয়া মোৰ ভিডিঅ'গ্ৰাফাৰ কেইটা আজি মুডটো বেয়া হৈ গ'ল ইমানটো আহিলো ভালেই ভাল লাগিবলৈ বিশেষ একো নাই ৰংঘৰটো আনকালেও চাইছো একে লাগিলে খালি আমি বিহু পাম বুলি ভাবিছিলো বিহু সেয়ে আচলতে আপোনাৰ গৰু বিহু মানুহৰ বিহু দিনাখন চাগে বিহু থাকে কাৰণ তাতে জেগাটো দেখি লাগিছিলে বিহু হৈছে কিন্তু আজি নাই 15 তাৰিখলৈকে নাথাকে চাগে তো এতিয়া ঘৰতে গৈ আছো আমাৰ এওঁলোকো এয়া শুবলৈ লোৱা নাই কথা বতৰা পাতি আহি আছে তাৰপাছত যাওঁ এখেতে অকণমান ৰেষ্ট কৰিবলৈ পোৱাকৈ ঘৰত গৈ আছো তেন্তে আৰু আজি ভিডিঅ'টো ইমানতে কৰি দিছোঁ পুনৰ এটা নতুন লং ভিডিঅ' লৈ সোনকালে আহিছোঁ আৰু শ্বৰ্টছবিলাক চাই থাকিব মৰম